নৈশ বাছলৈ দুষ্কৃতিকাৰীৰ শিলেৰে আক্ৰমণ। ডিব্ৰুগড়ৰ পৰা গুৱাহাটী অভিমুখী এয়াৰ ছুপাৰ লাক্সুৰিয়া নামৰ AS01PC7917 নম্বৰৰ নৈশ বাছখনলৈ বোকাখাত আৰু ডুবুৰিগড়ৰ মাজৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ এটা স্থানত নিশা 2 বজাত আক্ৰমণ কৰে। বাছখনৰ যাত্ৰী বহা এখন গ্লাছ সম্পূৰ্ণৰূপে ভাঙি যায়। বাছখনত প্ৰায় 30 জন যাত্ৰী আছিল। হঠাৎ নিশা বাছখনৰ আক্ৰমণৰ ঘটনাক লৈ উদ্বিগ্ন হৈ পৰে যাত্ৰীসকল। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। নৈশ বাছলৈ দুষ্কৃতিকাৰীৰ শিলেৰে আক্ৰমণ। ডিব্ৰুগড়ৰ পৰা গুৱাহাটী অভিমুখী এয়াৰ ছুপাৰ লাক্সুৰিয়া নামৰ AS01PC7917 নম্বৰৰ নৈশ বাছখনলৈ বোকাখাত আৰু ডুবুৰিগড়ৰ মাজৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ এটা স্থানত নিশা 2 বজাত আক্ৰমণ কৰে। বাছখনৰ যাত্ৰী বহা এখন গ্লাছ সম্পূৰ্ণৰূপে ভাঙি যায়। বাছখনত প্ৰায় 30 জন যাত্ৰী আছিল। হঠাৎ নিশা বাছখনৰ আক্ৰমণৰ ঘটনাক লৈ উদ্বিগ্ন হৈ পৰে যাত্ৰীসকল। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। নিশা নৈশ বাছলৈ দুষ্কৃতিকাৰীৰ শিলেৰে আক্ৰমণ। ডিব্ৰুগড়ৰ পৰা গুৱাহাটী অভিমুখী এয়াৰ ছুপাৰ লাক্সুৰিয়া নামৰ AS01PC7917 নম্বৰৰ নৈশ বাছখনলৈ বোকাখাত আৰু ডুবুৰিগড়ৰ মাজৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ এটা স্থানত নিশা 2 বজাত আক্ৰমণ কৰে। বাছখনৰ যাত্ৰী বহা এখন গ্লাছ সম্পূৰ্ণৰূপে ভাঙি যায়। বাছখনত প্ৰায় 30 জন যাত্ৰী আছিল। হঠাৎ নিশা বাছখনৰ আক্ৰমণৰ ঘটনাক লৈ উদ্বিগ্ন হৈ পৰে যাত্ৰীসকল। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। নিশা নৈশ বাছলৈ দুষ্কৃতিকাৰীৰ শিলেৰে আক্ৰমণ। ডিব্ৰুগড়ৰ পৰা গুৱাহাটী অভিমুখী এয়াৰ ছুপাৰ লাক্সুৰিয়া নামৰ AS01PC7917 নম্বৰৰ নৈশ বাছখনলৈ বোকাখাত আৰু ডুবুৰিগড়ৰ মাজৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ এটা স্থানত নিশা 2 বজাত আক্ৰমণ কৰে। বাছখনৰ যাত্ৰী বহা এখন গ্লাছ সম্পূৰ্ণৰূপে ভাঙি যায়। বাছখনত প্ৰায় 30 জন যাত্ৰী আছিল। হঠাৎ নিশা বাছখনৰ আক্ৰমণৰ ঘটনাক লৈ উদ্বিগ্ন হৈ পৰে যাত্ৰীসকল। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।